হয় বৰ্তমান সময় আমি ৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা বিশেষ যে বিষয় সেই বিষয়ৰ ওপৰত আমি কিছু কথা পাতিম আৰু মই উল্লেখ কৰিব লাগিব ৰাষ্ট্ৰপ্ৰধানৰ কৰ্মৰ্দনৰ পিছত সংঘাতৰ অৱসান ঘটিছে লাডাখত হসৰাসৰ চেপা উত্তেজনাই অহৰহ উত্তপ্ত কৰি ৰখা বৰফাবিত প্ৰকৃত নিয়ন্ত্ৰণ ৰেখা হৈ পৰিছে শান্ত বৰ্তমান সময়ত কাজানত নৰেন্দ্ৰ মোদী আৰু জি জি পিঙৰ সৌন্দৰ্যপূৰ্ণ আলাপৰ পিছত পজিশ্যন এৰিছে চীনা সেনাই চুৰচুৰীয়াকৈ কেইবাদিন পশ্চাদগমনত চলি থকাৰ পিছত আজিৰ পৰা আৰম্ভ হৈছে পূৰ্ণ পৰ্যায়ৰ কাৰ্যক্ৰম তদানুসৰি এল অ' চিৰ পৰা পিছুৱাই গৈছে চীনা সৈন্য আলোচনাৰ ফলাফল অনুসৰিয়ে ডেমছক আৰু ডেপচাং পৰিত্যাগ কৰিছে শত্ৰু দেশৰ জোৱানে ৰাছিয়াৰ মধ্যস্থতাত বৈৰতা কমে মিত্ৰতালৈ সলনি হোৱাৰ সময়ত চীনে আগতীয়াকৈ প্ৰত্যাহাৰ কৰিছে সীমান্তৰক্ষী পিছে এতিয়াও পূৰ্বৰ স্থানতে অৱস্থান কৰি আছে ভাৰতীয় জোৱানে প্ৰতিৰক্ষা মন্ত্ৰণালয়ৰ তথ্য অনুসৰি ডেমছক আৰু ডেপচাঙৰ পূৰ্ব নিৰ্ধাৰিত স্থানতে ভাৰতৰ সীমান্তৰক্ষীয়ে বন্দুক বৰ্তমানো টোঁৱাই আছে 2020 চনৰ গালৱান সংকটৰ পিছত মোতায়েন কৰা স্থানতে অৱস্থান লৈ আছে সহস্ৰ ভাৰতীয় জোৱানে অৱশ্যে ক্ৰমান্বয়ে দিল্লীও আৰম্ভ কৰিছে সেনাৰ অপসাৰণৰ যি কুচকাৱাজ পূৰ্বে সামৰিক বাহিনীৰ মাজত স্বাক্ষৰিত সন্ধি অনুসৰি ডেপচাং আৰু ডেমছকত দুয়ো দেশৰ জোৱানে একেলগে পহৰা দিব গতিকে চাউনিৰ সমীপলৈ উভতি যাব দুয়োখন দেশৰ সেনা এইবাবেখিনি কথা কৈছোঁ কাৰণ আমি বিভিন্ন কিছু পাতলীয়া খবৰত আমি হেৰাই যাওঁ আৰু পাতলীয়া কিছু খবৰত আমি নিজকে ব্যস্ত ৰাখোঁ কিন্তু সীমান্ত আজিৰ সময়ত কেনে আছে সীমান্তৰ যি পহৰা সেই পহৰা দিয়া সেইসকল সৈনিক বৰ্তমান সময়ত কি ধৰণে আছে ইয়াৰ যিসমূহ বতৰা বা যিসমূহ বাতৰি বা যিসমূহ খবৰ সেই খবৰ আমাৰ কাণলৈ পৰে নে নপৰে এটা ডাঙৰ প্ৰশ্নবোধক এইবাবেই দিছোঁ কাৰণ বৰ্তমান সময়তো কিন্তু ভাৰত আৰু চীনৰ যি সীমান্ত সেই সীমান্তৰ এই যিখিনি কথা মই ব্যক্ত কৰিলোঁ ব্যক্ত কৰা সেই বিষয়টো কিন্তু আজিৰ সময়ত এটা অতি গুৰুত্বপূৰ্ণ এটা অতি প্ৰাসংগিক বিষয় হিচাপে বিবেচিত হৈছে ধন্যবাদ